আৰু এয়া লিখিছে এনবি নিউজৰ দৰ্শকসকলক আমি দেখুৱাইছো। ইতিমধ্যে যি জোনমণি ৰাভাৰ মাতৃ, জোনমণি ৰাভাৰ মাতৃ আহি জখলা বন্ধা যি আৰক্ষী নিৱেশ, আৰক্ষী নিৱেশলৈ আহিছে আৰু অতিকৈ দুখ লগা ঘটনা, যিহেতুকে জোনমণি ৰাভাৰ ইতিমধ্যে দুৰ্ঘটনাত মৃত্যু হৈছিলে। আমি কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম, কি ক'ব আপুনি? আমি আহিলৈ কৈ আছো, ভাগি পৰিছে যিহেতুকে জোনমণি ৰাভাৰ মাতৃ, আৰু জোনমণি ৰাভাৰ মাতৃ এতিয়া আহিছে জখলা বন্ধাত আহি উপস্থিত হৈছে, আৰক্ষী নিৱেশলৈ গৈ আছে। আমি কিছু দৃশ্যাংশ এনবি নিউজৰ দৰ্শকসকলক আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো। আৰু এয়া হৈছে জোনমণি ৰাভাৰ মাতৃ, আৰু জোনমণি ৰাভাৰ মাতৃ আহি যিহেতুকে জখলা বন্ধা আৰক্ষী নিৱেশত আহি উপস্থিত হৈছেহি। আৰু যোৱা যিহেতুকে অভিশপ্ত যি সেই মঙলবাৰ আৰু মঙলবাৰে নিশা যিহেতুকে জোনমণি ৰাভাৰ যিহেতুকে আকস্মিক দুৰ্ঘটনাত মৃত্যু হৈছিল, আৰু এতিয়া দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোতো যিহেতুকে যিগৰাকী ট্ৰাক চালকগৰাকীক লৈ যোৱা হৈছে, যি চিকিৎসা সেই চিকিৎসাৰ কাৰণে লৈ যোৱা হ'ল, তাৰ পাছতে তেখেতক ন্যায়িক আদালতত প্ৰেৰণ কৰা হৈছে। আৰু আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ এন বি নিউজৰ দৰ্শকসকলক, আৰু এয়া জখলা বন্ধা যি আৰক্ষী নিৱেশ, আৰক্ষী নিৱেশৰ চৌহদৰ পৰা আমি কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু আৰু মাতৃগৰাকী সুখত ভাগি পৰা দেখিবলৈ পোৱা গৈছে, আৰু যি এন বি নিউজৰ দৰ্শকসকলক আমি দেখুৱাইছোঁ। আৰু যি জোনমণি ৰাভাৰ মাতৃ আহি এতিয়া উপস্থিত হৈছেহি জখলা বন্ধা আৰক্ষী নিৱেশত, আৰু কিছু পিছত আমি জোনমণি ৰাভাৰ মাতৃৰ যি মন্তব্য, সেই মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ কিন্তু বৰ্তমান ল'ব পৰা নাই, আৰু পিছত আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।